নমস্কাৰ স্বাগতম জনাইছো প্ৰথম সংবাদলৈ ষ্টুডিঅত মৰস্মিতা গোস্বামী আৰম্ভণিতে ব্ৰেকিং নিউজ ৰাজ্যত কৰোনা ভয়ংকৰ সংক্ৰমণ এদিনতে অভিলেখ সংখ্যক 1202 জন কৰোনা আক্ৰান্ত চিনাক্ত হৈছে ৰাজ্যখনত কোভিড-19ৰ আক্ৰান্ত সংখ্যা 11000 এজনলৈ বৃদ্ধি পাইছে আৰু কেৱল গুৱাহাটী মহানগৰীতে 777 জন কৰোনাত আক্ৰান্ত হৈছে গুৱাহাটীত ভয়াৱহ হাৰত বৃদ্ধি পাইছে আক্ৰান্তৰ সংখ্যা এতিয়ালৈ সুস্থ হোৱা ৰোগীৰ সংখ্যা 6327 জন আৰু বৰ্তমান চিকিৎসাধীন হৈ আছে 4657 জন ৰোগী কোভিড-19ৰ মৃত্যু হোৱা লোকৰ সংখ্যা বৰ্তমান অসমত 14 জন হৈছে জনাইছো যে প্ৰতিটো মুহূৰ্ততে আক্ৰান্ত ভয়ংকৰ খবৰ আৰু ৰাজ্যত কৰোনাৰ ভয়ংকৰ সংক্ৰমণ ইতিমধ্যে আৰম্ভ হৈছে আৰু এদিনতে অভিলেখ সংখ্যক 1202 জন কৰোনাত আক্ৰান্ত হৈছে ৰাজ্যখনত কোভিড-19ৰ আক্ৰান্ত সংখ্যা 11000 এজনলৈ বৃদ্ধি পাইছেগৈ আৰু কেৱল গুৱাহাটী মহানগৰীতে 777 জন আক্ৰান্ত হৈছে কালিৰ দিনটোত অৰ্থাৎ শনিবাৰৰ দিনটোত 777 জন কৰোনাত আক্ৰান্ত হৈছে গুৱাহাটীত এতিয়া ক্ৰমান্বয়ে ভয়ংকৰ ৰূপ ধাৰণ কৰিছে মহামাৰী কৰোনা য'ত আক্ৰান্ত সংখ্যা প্ৰতিটো মুহূৰ্ততে প্ৰতিটো দিনতে বৃদ্ধি পাবলৈ লৈছে আৰু সুস্থ হোৱা ৰোগীৰ সংখ্যা এতিয়া হৈছে গৈ ৰাজ্যখনৰ 6327 জন বৰ্তমান চিকিৎসাধীন হৈ আছে 4657 জন ৰোগী কোভিড-19ৰ মৃত্যু হোৱা লোকৰ সংখ্যা ইতিমধ্যে হৈছে গৈ 14 জন এদিনতে অভিলেখ সংখ্যক 1202 জন কৰোনাত আক্ৰান্ত হৈছে ৰাজ্যত কোভিড-19ৰ আক্ৰান্ত সংখ্যা হৈছে গৈ 11000 এজন আৰু ইতিমধ্যে আমি জনাইছোঁ যে ৰাজ্যত কৰোনাৰ ভয়ংকৰ সংক্ৰমণ ইতিমধ্যে আৰম্ভ হৈছে আৰু ইয়াক গণ সংক্ৰমণ বুলি ক'লেও ভুল কোৱা নহ'ব যিহেতু প্ৰতিটো দিনতে আক্ৰান্ত সংখ্যা বৃদ্ধি পায় আৰু কেৱল কালিৰ দিনটোতে যদি চোৱা যায় শনিবাৰৰ দিনটোতে অভিলেখ সংখ্যক 1202 জন কৰোনাত আক্ৰান্ত হৈছে যিসকলৰ বেছিভাগৰে নাই কোনো ধৰণৰ ট্ৰেভেল হিষ্ট্ৰী যিহেতু এতিয়া বন্ধ হৈ আছে বহিৰাজ্যৰ পৰা লোকৰ অহাৰ যি গুৱাহাটী মহানগৰীত প্ৰৱেশ কৰাৰ যি পথ সেয়া সকলো বন্ধ কৰি ৰখাৰ পিছতো গুৱাহাটীতে কেৱল 777 জন কৰোনাত আক্ৰান্ত হৈছে আৰু ইতিমধ্যে অভাৱনীয় হাৰত এতিয়া বৃদ্ধি পাবলৈ লৈছে কৰোনা আক্ৰান্ত সংখ্যা সুস্থ হৈ উঠিছে এতিয়ালৈকে 6327 জন ৰোগী কিন্তু বৰ্তমান চিকিৎসাধীন হৈ আছে 4657 জন কোভিড-19ৰ মৃত্যু হোৱা লোকৰ সংখ্যা 14 জন ফলে মহামাৰী কৰোনাক লৈ মহাসংকটত পৰিছে ৰাজধানী মহানগৰ শনিবাৰে গুৱাহাটীত একেদিনাই 777 জন কৰোনা আক্ৰান্ত চিনাক্ত হৈছে 3254 জনলৈ বৃদ্ধি পাইছে মুঠ কৰোনা আক্ৰান্তৰ সংখ্যা শুকুৰবাৰে গুৱাহাটীত কৰোনা আক্ৰান্ত সংখ্যা আছিল 137 জন বৃহস্পতিবাৰে গুৱাহাটীত আক্ৰান্ত হৈছিল 238 জন লোক বুধবাৰৰ দিনটোত গুৱাহাটীত 378 জন আক্ৰান্ত হোৱাৰ বিপৰীতে মঙলবাৰে গুৱাহাটীত আক্ৰান্ত হৈছিল 385 জন লোক সোমবাৰৰ পৰা লকডাউন আৰম্ভ হোৱা স্বত্তেও গুৱাহাটীত কিন্তু কৰোনা ৰোগীৰ সংখ্যা বৃদ্ধি পাবলৈ লৈছে গুৱাহাটীবাসীক এই ক্ষেত্ৰত অধিক সাৱধান হোৱাৰ আহ্বান জনাইছে স্বাস্থ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই 22 জুনৰ পৰা গুৱাহাটীত দ্ৰুত গতিত বাঢ়িছে আক্ৰান্তৰ সংখ্যা 22 জুনৰ পৰা 30 জুনলৈ 8টা দিনতে 1252 জন আক্ৰান্ত হৈছে সোমবাৰে গুৱাহাটীত পোৱা গৈছে 172 জন কৰোনা ৰোগী 28 জুনত গুৱাহাটীত আক্ৰান্ত হৈছে 195 জন লোক 27 জুনত গুৱাহাটীত কৰোনা আক্ৰান্ত হৈছে 203 জন জনাইছো মহামাৰী ৰাজধানী এতিয়া মহাসংকটত পৰিছে শনিবাৰে গুৱাহাটীত একেটা দিনতে 777 জন কৰোনা আক্ৰান্ত চিনাক্ত হৈছে 3254 জনলৈ বৃদ্ধি পাইছে মুঠ কৰোনা আক্ৰান্ত সংখ্যা আৰু শুকুৰবাৰে গুৱাহাটীত কৰোনা আক্ৰান্ত সংখ্যা আছিল 137 জন বৃহস্পতিবাৰে 238 জন বুধবাৰৰ দিনটোত ইতিমধ্যে 378 জন কৰোনা আক্ৰান্ত চিনাক্ত হৈছিল মঙলবাৰে 385 জন আৰু সোমবাৰৰ পৰা লকডাউন আৰম্ভ হোৱা স্বত্তেও গুৱাহাটীত কিন্তু কৰোনা ৰোগীৰ সংখ্যা বৃদ্ধি পাইছে আৰু এই ক্ষেত্ৰত অধিক সাৱধান হ'বলৈ গুৱাহাটীবাসীলৈ আহ্বান হিমন্ত বিশ্ব শৰ্মাৰ 22 জুনৰ পৰা গুৱাহাটীত দ্ৰুত গতিত বাঢ়িছে কৰোনা আক্ৰান্তৰ সংখ্যা 22 জুনৰ পৰা 30 জুনলৈ 8 দিনত 1212 জন আক্ৰান্ত চিনাক্ত হৈছে সোমবাৰে গুৱাহাটীত পোৱা গৈছে 172 জন কৰোনা ৰোগী 28 জুনত গুৱাহাটীত আক্ৰান্ত হৈছে 195 জন 27 জুনত 203 জন লোক আক্ৰান্ত হৈছে মহামাৰী কৰোনা আৰু ফালে মহামাৰী চক্ৰবেহত কৰোনা যোদ্ধা গুৱাহাটীত এই পৰ্যন্ত আক্ৰান্ত হৈছে 109 জনৰ অধিক আৰক্ষী নতুনকৈ 87 গৰাকী আক্ৰান্তক চিনাক্ত কৰা হৈছে কামৰূপ মহানগৰ অতিৰিক্ত জিলা উপায়ুক্ত চিন্ময় নাথ আৰু জনসম্পৰ্কৰক্ষী বিষয়া ৰতন হাউদৰ দেহতো কৰোনাৰ উপস্থিতি পোৱা গৈছে সহকাৰী উপ আৰক্ষী আয়ুক্ত পঞ্জিত দুৱাৰাও আক্ৰান্ত হৈছে কৰোনাত জালুকবাৰী আৰক্ষী থানাৰ অচি উপেন কলিতাও আক্ৰান্ত হৈছে কৰোনাত কোৱাৰেণ্টাইনত আছে বৰ্তমান 300 আৰক্ষী জনাওঁ মহামাৰী ইতিমধ্যে চক্ৰবেহত পৰিছে কৰোনা যোদ্ধা ফ্ৰণ্টলাইন ৱাৰিয়াৰ যিসকলে সন্মুখৰ পৰা ইতিমধ্যে যুঁজ দি আছে তেওঁলোকৰ বেছিভাগে এতিয়া আক্ৰান্ত হোৱা পৰিলক্ষিত হৈছে গুৱাহাটী মহানগৰীত এই পৰ্যন্ত 109 জনৰো অধিক আৰক্ষী
আক্রান্ত হৈছে কোভিড 19 নতুন কৈ 87 গৰাকী আক্রান্ত হৈছে কামৰূপ মহানগৰ অতিৰিক্ত জিলা উপায়ুক্ত চিন্ময় নাথ আৰু জনসম্পৰ্ক ৰক্ষী বিষয়া ৰতন হাউদৰ দেহাটো কৰোনাৰ উপস্থিতি ধৰা পৰিছে সহকাৰী উপ আৰক্ষী আয়ুক্ত পঞ্জী দুৱাৰো আক্রান্ত হৈছে কৰোনাত জালুকবুৰী আৰক্ষী থানাৰ ওসি উপেন কলিতাও আক্রান্ত হৈছে কৰোনাত কোৱাৰেণ্টাইনত আছে বৰ্তমান অসম আৰক্ষী 300 লোক दिन निशा फ्रंट लाइन योद्धा हिसाब से कोरोना पराभूत करे ड्यूटी कर क्षेत्र आम किसुसंख्यक लोक कोरोना आक्रांत इतने जो कल आम गुवाहाटी सहर पुलिस गुवाहाटी पुलिस 86 जन लोक 86 लोक कोरोना पॉजिटिव तार भर 17 जन लोक 17 लोक इतिम्य সুস্থ হৈ উঠিছে চিকিৎসা কৰাৰ পিছত আৰু তেওঁলোকে হস্পিটেলৰ পৰা এতিয়া ৰিহা পাইছে আৰু বাকী 69 লোক এতিয়াও আমাৰ হস্পিটেলত আছে তেওঁলোকৰ স্বাস্থ্য পাতি ঠিকে আছে চিন্তা কৰিবলগীয়া তেনেকুৱা একো বিষয় নাই আৰু তেওঁলোকে ভাল চিকিৎসা পাই আছে হস্পিটেলত আৰু মই আশা ৰাখিছোঁ যে অনতি পলমে তেওঁলোকে সুস্থ হৈ ওলাই আহিব আপোনালোকে কিমান মানুহ চিটি পুলিচৰ কোৱাৰেণ্টাইনত আছে বৰ্তমান বা কণ্টেক্ট আমি কণ্টেক্ট ট্ৰেচিং কৰি প্ৰায় এতিয়া 300 লোক আমাৰ কোৱাৰেণ্টাইনত আছে আৰু যিহেতু মহানগৰীৰ পৰিস্থিতি বৰ্তমান জটিল হৈ পৰিছে এখন সময়ত অধিক তথ্য লাভ কৰিবলৈ আমি পোনপটীয়াকৈ সংযোগ স্থাপন কৰিছোঁ আমাৰ সতীৰ্থ সাংবাদিক গুঞ্জন কলিতাৰ